গুড মৰ্নিং, জয় হিন্দ, জয় ভাৰত। স্বাগতম জনালো ডিফেন্স আছে আমি ইউটিউব চেনেললৈ। সব মানুহীসকল, এটা বহুতেই ইম্পৰ্টেণ্ট আপডেটো আহিছোঁ আপোনালোকৰ মাজলৈ। 4465 পদৰ ডিফেন্সৰ চাকৰি, ইম্পৰ্টেণ্ট লাষ্ট আপডেট 15/6/2023। যিহেতু আজি 15 জুন তাৰিখে 4465 পদৰ ইম্পৰ্টেণ্ট লাষ্ট আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক দিয়া আছে। যদিহে আমাৰ টেলিগ্ৰামত এতিয়ালৈকে জইন হোৱা নাই, তেতিয়াহ'লে অতি শীঘ্ৰে আমাৰ টেলিগ্ৰামত আপোনালোকে জইন হৈ লওক। চ' বনমানীভীসকল, এই পদবিলাক আহিছিলে জইন ইণ্ডিয়ান নেভি ফালৰ পৰা। টোটেল পদ প্ৰথমতে মুকলি কৰা হৈছিলে 1465, এতিয়া ভেকেঞ্চি বঢ়াই দিয়া হৈছে। এতিয়া টোটেল ভেকেঞ্চি হ'লগৈ 4465, এছ এছ আৰৰ কাৰণে হ'লগৈ 4165, আৰু এম আৰ কাৰণে হ'লগৈ টোটেল পদ 300 পদ। টোটেল পদ মুকলি কৰা হৈছিলে 4465। এই পদবিলাকৰ আজি ইম্পৰ্টেণ্ট লাষ্ট আপডেট, মানে এই পদবিলাকৰ আজি লাষ্ট ডেট। যদিহে আপোনালোকে ইণ্ডিয়ান নেভি এই পদবিলাকত যদি আপোনালোকে এতিয়ালৈকে এপ্লাই কৰা নাই, তেতিয়াহ'লে আজি ভিতৰতে অতি শীঘ্ৰে এপ্লাই কৰি লওক। এপ্লাই কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে। যদি আপোনালোকে জইন ইণ্ডিয়ান নেভিত জইন কৰিম বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকে আজি ভিতৰতে এপ্লাই কৰি লওক। যদি আপোনালোকে গম পোৱা নাই, তেতিয়াহ'লে আপোনালোকে অতি শীঘ্ৰে গৈ পিনে দোকানত এপ্লাই কৰি লওক, নহ'লে নিজৰ ঘৰতে বহিও আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। 1 নৱেম্বৰ 2002 30 এপ্ৰিল 2006 ভিতৰত যদি আপোনালোকৰ ডেট অফ বাৰ্থ আছে, তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। কিন্তু এই পদবিলাকৰ আজি লাষ্ট ডেট, যদি এপ্লাই কৰা নাই অতি শীঘ্ৰে এপ্লাই কৰি লওক। এপ্লাই কৰা লিংকসমূহ ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে। এইটো আছিলে, যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে, সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে গম পায় যাতে এপৰ্টবিলাকৰ আজি লাষ্ট ডেট। চ' আজিলৈ বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।